Lockdown second phasi kangkir aron tengmate nipaing koi recipen metri arni an kang habahot kopi PC kapajok pon malapen. Kekhang hai huya puthak news first perangke pen karjua hot deputy commissioner Mukul Kumar Saikia pen kepang dak pona tengke. Pahakali pura 21 April 21 April mongolbar pura amar sarkari ভাবে আমাৰ যিখিনি কেন্দ্ৰীয় চৰকাৰৰ কিছুমান নিৰ্দেশনা আহিছে সেই মৰ্মে আমাৰ কিছুমান ঠাইত কিছু পৰিমাণে যিখিনি এতিয়া লকডাউন আছে সেই লকডাউনৰ নীতি নিয়মবিলাক শিথিল কৰি দিয়া হ'ব যেনেকৈ আমাৰ যিবিলাক নেশ্যনেল হাইৱে কনষ্ট্ৰাকশ্যন চলি আছে নেশ্যনেল হাইৱে কনষ্ট্ৰাকশ্যন আমাৰ কাৰ্বি আংলং জিলাত যিখিনি আছে সেই কামবিলাক আৰম্ভ হ'ব বোকাজান নত থকা চিমেণ্ট ফেক্টৰীটো সেইটো আমি উইথ লিমিটেড লেবাৰ সেইটো কাম আৰম্ভ হ'ব আৰু ইতিমধ্যে আমাৰ কাৰ্বি আংলং জিলাত থকা 15খন যি চাহ বাগিচা আছে সেই 15খন চাহ বাগিচাৰ লগতে আমাৰ যিসকল স্মল ট্ৰি গ্ৰ'ৱাৰ্ছ আছে তেখেতসকলৰ চাহ বাগিচাৰ কামসমূহ আৰম্ভ কৰিবলৈ আমি পাৰ্মিশ্যন দিছোঁ আৰু এই ক্ষেত্ৰত তেখেতসকলে অহাকালিৰ পৰা আৰম্ভ কৰিব পাৰিব আৰু এগ্ৰিকালচাৰ ৰিলেটেড আমাৰ এগ্ৰ' ইণ্ডাষ্ট্ৰী ৰিলেটেড যিবিলাক কাম আছে সেই ক্ষেত্ৰতো আমি অহাকালিৰ পৰা আমি শিথিল কৰি দিছোঁ আৰু ৰিলেটেড আমাৰ ফাৰ্টিলাইজাৰ পেষ্টিচাইড এনেধৰণৰ দোকানসমূহ আমি খুলিবৰ কাৰণে আমি পাৰ্মিশ্যন দিছোঁ আৰু আমাৰ কৃষক ৰাইজেও তেখেতসকলে উইথ নেচেচাৰী প্ৰিকচনছ ফৰ ক'ভিড 19 যেনেকৈ আমাৰ ফেচ মাস্ক হেণ্ড গ্ল'ভছ ছ'চিয়েল ডিষ্টেন্সিং এইবিলাক ফ'ল' কৰি তেখেতসকলে কৃষি কাৰ্যত জড়িত হ'ব পাৰিব আৰু ছ'চিয়েল ডিষ্টেন্সিংটো যিহেতু মেইন প্ৰিভেণ্টিভ মেজাৰ ফৰ ক'ভিড 19 গতিকে এই সমুদায়ৰ ক্ষেত্ৰত আমাৰ ৰাইজে ছ'চিয়েল ডিষ্টেন্সিংটো কৃষি ক্ষেত্ৰতেই হওক বা অন্যান্য তেখেতসকলৰ এচেঞ্চিয়েল কমিউনিটিজ ক্ৰয় কৰিবলৈ যেতিয়া তেখেতসকলে দোকান বজাৰলৈ আহে সেই ক্ষেত্ৰতো তেখেতসকলে মানি চলিব লাগিব আৰু ইয়াৰ লগতে কেন্দ্ৰীয় চৰকাৰে এইটো এটা নিৰ্দেশনা জাৰি কৰিছে যে সমূহ ৰাইজে ৰাজহুৱা অনুষ্ঠানত ৰাজহুৱা স্থানত তেখেতসকলে ফেচ মাস্কটো পৰিধান কৰিবই লাগিব সেইটো বাধ্যতামূলক আৰু ৰাজহুৱা স্থানসমূহত যাতে তেখেতসকলে কোনো ধৰণৰ থুই খেকাৰ ইত্যাদি নেপেলায় ইয়াৰ ওপৰতো এটা নিৰ্দেশনা জাৰি কৰা হৈছে আৰু ইয়াৰ লগতে আমাৰ যিবিলাক দোকান আছে যিসকলে গুটখা ধপাতজাতীয় সামগ্ৰী বিক্ৰী কৰে সেইসমূহ ইনক্লুডিং দ্য মাদক দ্ৰব্যসমূহ সম্পূৰ্ণভাৱে আমি বন্ধ কৰিবলৈ নিৰ্দেশ দিয়া হৈছে আৰু এই ক্ষেত্ৰত যিবিলাকে এই আদেশ ভংগ কৰাৰ আমাৰ দৃষ্টিগোচৰ হয় তেখেতসকলৰ ওপৰত কঠোৰভাৱে আমি ব্যৱস্থা লওঁ আইনগতভাৱে আৰু ইয়াৰ লগতে আমাৰ আৰু কিছুমান কাৰ্যত অহাকালিৰ পৰা 21 তাৰিখৰ পৰা আমি শিথিলকৰণ কৰিছোঁ যেনে আমাৰ ৰাইজৰ সুবিধাৰ্থে আমাৰ মাছৰ দোকানসমূহ অহাকালিৰ পৰা খোলা ৰখাৰ এটা পাৰ্মিশ্যন দিয়া হৈছে আৰু পলট্ৰি আৰু মাটন এই দোকানসমূহ মই ভেটেনেৰি ডিপাৰ্টমেণ্টৰ লগত যোগাযোগ কৰিছোঁ যদি তেখেতসকলে এই ক্ষেত্ৰত স্থানীয়ভাৱে আমাৰ জিলাৰ ভিতৰতে যদি তেনেকুৱা আছে পলট্ৰি ফাৰ্ম আৰু মাটন এই ক্ষেত্ৰত গটাৰী এটচেট্ৰা তেনেহ'লে আমি এইখিনিও খুব সোনকালে আমি খোলাৰ ব্যৱস্থা কৰিম এইখিনি সদ্যহতে মই ৰাইজক যান বাহনৰ ক্ষেত্ৰত ইণ্টাৰ ডিষ্ট্ৰিক্ট পাৰ্মিশ্যন বা ইণ্টাৰ ষ্টেট পাৰ্মিশ্যন
সেইটো শিথিল কৰা হোৱা নাই। যিসকলে অন নিড বেসিস আমাৰ পৰা পাৰ্মিশ্যন পোৱাৰ পিছতহে তেখেতে উইদিন দ্য ডিষ্ট্ৰিক্টতো তেখেতসকলে ভ্ৰমণ কৰিব পাৰিব, বাট নট ইণ্টাৰ ডিষ্ট্ৰিক্ট। আৰু কিছুমান ক্ষেত্ৰত ইণ্টাৰ ডিষ্ট্ৰিক্টৰ ক্ষেত্ৰত অন মেডিকেল ইমাৰ্জেঞ্চি মেডিকেল গ্ৰাউণ্ড তেনেকুৱা যদি চিটুৱেশ্যন এৰাইজ হয় ছাবজেক্ট টু অবটেইনিং নেচেচাৰী ৰিপৰ্ট ফ্ৰম দি কম্পিটেণ্ট অথৰিটি লাইক ডিষ্ট্ৰিক্ট হেল্থ অথৰিটি, আমি সেইটো ওপৰত বিবেচনা কৰিহে তেনেধৰণৰ পাৰ্মিশ্যনবিলাক আমি দিয়া ব্যৱস্থা কৰিছোঁ।